Hello everyone. আজি আমি এখন ভিডিও জৰিয়তে চামজে ট্ৰেজাৰী চালান এখন কেন্দ্ৰ কাটিব লাগে ট্ৰেজাৰী চালানৰ ইনজয় ডিটেইলছ কেন্দ্ৰ ফিল আপ কৰিব লাগে তাৰ ডিটেইলছৰ কাৰণে ভিডিওটো এন্ডিংলৈকে চাই থাকক সো আমি আগৰ ভিডিওখিনি চাইছিলো যে এনজি এখন গঠন কৰিবলৈ এনজি এখন ৰেজিষ্টাৰ কৰিবলৈ কি ষ্টেপ বাই ষ্টেপ প্ৰসেছ লাগে আৰু ডকুমেন্টেশন প্ৰসেছ কি লাগে অল ডিটেইলছ মই ভিডিওৰ জৰিয়তে শিকাইছিলো সো আজি এখন ভিডিওত মই ট্ৰেজাৰী চালানৰ ডিটেইলছ দেখুৱাম সো মই চালানটো আগত মই দেখুৱাই দিছো আপোনাক চালানৰ ডেমোটো অলৰেডি মোটা যেটো আছে So etu hol basically চালান ট্ৰেজাৰী চালান যেটো আপুনি সাবমিট কৰিব লাগিব অনলাইন আপলোড কৰিব লাগিব সো এখন মোৰ স্ক্যান কপি হয় মই অলৰেডি আপলোড কৰিছিলো ৰেজিষ্টাৰ আমাৰ হৈ গল সো ডিটেইলছ ইয়াত চালানটো আপুনি ফাৰ্স্ট অফ অল ইয়াতে সিল এটা মাৰিব লাগিব ৰেজিষ্টাৰ অফিচাৰ পৰা এটো ৰেজিষ্টাৰ অফিচাৰ যেটো জেনেৰেল অফিচাৰ থাকিব আপোনাৰ ম্যাডাম আমাৰ ম্যাডাম আছিল ম্যাডাম জনে এই সিলটো মাৰি দিছে আমাক সো ইয়াত ডিটেইলছ থাকিব কিহৰ কাৰণে আপুনি চালানৰ পইচাটো কাট দিয়া আছে ডিটেইলছ লিখা থাকিব আৰু চালানৰ এমাউন্টটো হল 60 रुपीस একচুয়াল এমাউন্টটো হল 50 रुपीस বাট তেওলোকে 60 रुपीस লয় 10 টকা এটা বেছি লয় কিবা বেলেগ এটা চাৰ্জ হিচাপে এইখিনি লিখাৰ পিছত তাৰ পিছত আপোনাৰ ইয়াতে বাই হোম টেন্ডাৰ্ড নেম সো কোনে দিছে নাম ইয়াতে দিব লাগিব প্ৰেসিডেন্টৰ নামটো লিখি দিব নেম অর ডেজিগনেশন নেম or designation and address of the person on whose behalf money is paid ইয়াত লিখিব লাগিব আপোনাৰ এনজিও টো নাম লিখিব যেনে আমাৰটো আছিল মৰা এডুকেশনাল এন্ড টেকনিক্যাল সোসাইটি আৰু এড্ৰেছটো লিখি দিব তাৰ পিছত ফুল এতে আছিল ফুল পাৰ্টিকুলাৰ্স অফ দা ৰেমিটেন্স এন্ড অথৰিটি সো ইয়াতে আছিল ইয়াতে আপুনি লিখি দিব কি হয় কাৰণে দিছে আপুনি কি বস্তু কাৰণে দিছে ফিজ অফ এনজিও ৰেজিষ্ট্ৰেচন বুলি ইয়াতে লিখি দিব ইয়াতে আছে এমাউন্ট 60 रुपीस লিখি দিব সিলটো মাৰি দিব তাৰ পিছত ডিটেইলছটো ফিল আপ কৰাৰ পিছত ইয়াতে এইখিনি হল আপোনাৰ কৰিবলগীয়া কাম তাৰ পিছত চালানটো আপুনি বেংকত বা ট্ৰেজাৰী অফিসত সাবমিট কৰিব লাগিব অফিসত সাবমিট কৰাৰ লগে লগে তেওঁলোকে এনেকুৱা এটা নাম্বাৰ বহাই সিৰিয়াল নাম্বাৰ বহাই দিব আৰু সিল এপ্ৰুভ কৰি সিগনেচাৰ মাৰি দি দিব সেই চালানটো আপুনি স্ক্যান কৰি আপলোড কৰিব লাগিব 4টা কপি তাৰ পৰা আপুনি পাব 4টা কপিৰ ভিতৰত এটা আপলোড কৰিব লাগিব স্ক্যান কৰি আপোনাৰ তাত এটা থাকিব ম্যাডামে অফিসত দুটা ৰাখি দিব সো এই 4 কপি বা 3 কপি দিয়ে কেতিয়াবা 3 কপি দিলে আপোনাৰ তাত 1 কপি থাকিব 2 কপি থাকিব আৰু ম্যাডামে 1 কপি ৰাখিব বা ম্যাডামে 2 কপি ৰাখিব আপোনাৰ তাত 1 কপি থাকিব অৰিজিনালটো সো এখিনি হল চালানৰ ডিটেইলছ এতিয়া মোক ক'ব খুজিম যে একচুয়ালি বহুত কেজনে মোক ফোন কৰিছিল যে ট্ৰেজাৰী চালান কেনেকৈ বনাব লাগে কৰ পৰা বনাব লাগে ডিটেইলছ আপুনি যেটো ডিস্ট্ৰিক্টৰ হয় ডিস্ট্ৰিক্টৰ ডিসি অফিসত বা আপোনাৰ ডিস্ট্ৰিক্টৰ হেডকোয়াৰ্টাৰত যাই কিনে আপুনি খুদিব পাৰে ট্ৰেজাৰী চালানৰ অফিসটো ক'ত একচুয়ালি আপুনি গুগলটো সাৰ্চ কৰিব পাৰে আমাৰ মঙ্গলদৈৰ একচুয়ালি দৰং ডিস্ট্ৰিক্টৰ মঙ্গলদৈত আছে বাট মই ট্ৰেজাৰী চালানটো গুৱাহাটীৰ পৰা বনাইছো গুৱাহাটীৰ পৰা বনাই লৈছিলো সো আপুনি ডিস্ট্ৰিক্টত ফাৰ্স্ট অফ অল ইনকুৱাৰি কৰি লওক যদি না থাকে তেন্তে ভাল নহলে আপুনি গুৱাহাটীৰ পৰা পাই যাব গুৱাহাটী এভেইলেবল আছে খানাপাৰাত আছে বেলতলাত আছে তাৰ পিছত দিছপুৰতো আছে তারপর আপনি ট্রেজারি চালানটো বনাই লব পাৰিব সো আমাৰ কনসালটেন্সিৰ পৰা যদি বনাই আমাৰ কনসালটেন্সিৰ পৰা অলৰেডি আপোনাৰ হাৰ্ড কপি দি দিয়া হ'ব বাই পোষ্ট অফিস আৰু যেটো সফট কপি স্ক্যান কৰি আপুনি লগে লগে পাই যাব উইদিন 2 ডেজ সাপোজ আজি আপুনি বনাব দিলে সো উইদিন 2 ডেজ আপুনি এনেকুৱা সফট কপিটো পাই যাব আৰু যেটো মেইলিং এড্ৰেছ থাকিব আপোনাৰ পোস্টাল এড্ৰেছত আমি পঠাই দিব পাৰিম সো তাৰ কাৰণে আমাৰ খৰচটো আহিব 350 रुपीस ইনক্লুডিং অল ট্যাক্সেস এন্ড চাৰ্জেস অল ডিটেইলছ আপোনাৰ পোস্টাল চাৰ্জেস সব মিলাই 350 খৰচ আহিব 350 ত আপুনি আপোনাৰ ঘৰত পাই যাব উইদিন 1 উইক সফট কপিটো 2 দিনৰ ভিতৰত আপুনি পাই যাব আৰু যদি নিজে বনাব খোজে মই ডিটেইলছটো কৈ দিলো তেনেদৰে বনাব পাৰা সো আৰু যদি কিবা খুদিব লগা বা কিবা কনফিউজন থাকে অলৰেডি মোক বহুত ফোন কৰে মই বহুত গাইড কৰি আছো অলৰেডি আৰু বহুত আমাৰ পৰা কনসালটেন্সি সাৰ্ভিসও লৈছে থ্যাংক ইউ সো মাচ ফৰ দ্যাট আৰু যদি কিবা প্ৰবলেম পায় আমাক ইন্ডিভিজুৱেলি কল কৰিব পাৰে আমাৰ নাম্বাৰটো হল 8638198249 আৰু ডিটেইলছ নাম্বাৰটো মই ডেসক্ৰিপচন অলৰেডি সব ভিডিওত দিয়ে দিছো সো থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং দিস ভিডিওস ইফ ইউ লাইক আওয়ার সার্ভিসেস এন্ড আওয়ার videos then please make sure you subscribe our channel as well as spread these videos to whom who need
this information. Thank you so much.